নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। এই সময়ত ডাঙৰ খবৰ ওলাই আহিছে যে জিম্বাবুৱে টুৰৰ বাবে যিটো এদিনীয়া ছিৰিজ হ'ব জিম্বাবুৱেৰ লগত, তাৰ বাবে ভাৰতীয় টীম ঘোষণা কৰা হৈছে 3খন এদিনীয়াৰ বাবে। আৰু আপোনালোকে চাওক কোন কোন আছে। শিখৰ ধৱন অধিনায়ক, ঋতুৰাজ গায়কোৱাড়, শুভমন গিল, দীপক হুদা, ৰাহুল ত্ৰিপাঠী নতুনকৈ চান্স পাইছে, ৰাহুল ত্ৰিপাঠীয়ে, ঈশান কিষণ উইকেট কিপাৰ, সঞ্জু ছেমছন উইকেট কিপাৰ, সঞ্জু ছেমছনকো আকৌ সুযোগ দিছে, ৱাশ্বিংটন সুন্দৰ বহুত দিনৰ মূৰত ঘূৰি আহিছে ইণ্ডিয়ান টীমলৈ, শাৰ্দুল ঠাকুৰ, কুলদীপ যাদৱ, অক্ষৰ পেটেল, আভেজ খান, প্ৰসিদ্ধ কৃষ্ণা, মহম্মদ সিৰাজ আৰু দীপক চাহাৰ। দীপক চাহাৰো ঘূৰি আহিছে, এইটো বহুত ডাঙৰ কথা, ভাল খবৰ। আৰু খেলৰ তাৰিখ আৰু সময়ৰ কথা ক'বলৈ গ'লে, প্ৰথমখন এদিনীয়া 18 আগষ্টৰ দিনা 12:45 দিনৰ, দ্বিতীয়খন এদিনীয়া 20 আগষ্টত, সময় একেই, আৰু তৃতীয়খন এদিনীয়া 22 আগষ্টত, সময় একেটাই থাকিব, দিনৰ 12:45, 12:45। আৰু আমাৰ দৰ্শকসকলৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন, কোনটো চেনেলত দিব? ছনী 10ৰ যিসমূহ চেনেল সেইসমূহত চাব পাৰে, আৰু ছনী 6 এইকেইটা চেনেলতে দিব সাধাৰণতে খেল। আৰু মোবাইলত চাবলৈ হ'লে ছনী লিভ এপত চাব পাৰিব, আৰু লগতে হয়তো জিঅ' টিভিটো চাব পাৰিব এই ছিৰিজটো। গতিকে এই স্কোৱাডটোৰ ক্ষেত্ৰত মুখ্য কথা ইমানেই যে গোটেই ছিনিয়ৰ প্লেয়াৰবিলাকক ৰেষ্ট দিয়া হৈছে। ৰোহিত শৰ্মা হওক, বিৰাট কোহলি হওক, বুমৰাহ হওক, কোনো নাই, সকলোকে ৰেষ্ট দিয়া হৈছে। কে এল ৰাহুল নাই, কে এল ৰাহুল আঘাতপ্ৰাপ্ত হৈ বাহিৰ হৈছে এইটো ছিৰিজৰ পৰাও। ঠিক সেইদৰে ৰাহুল ত্ৰিপাঠীয়ে নতুনকৈ সুযোগ পাইছে টীম ইণ্ডিয়াত এদিনীয়াৰ ক্ষেত্ৰত। সঞ্জু ছেমছন আৰু ঈশান কিষণক উইকেট কিপাৰ হিচাপে ৰখা হৈছে, সঞ্জু ছেমছনকো আকৌ সুযোগ দিয়া হৈছে। দীপক চাহৰ আৰু সুন্দৰ, ৱাশ্বিংটন সুন্দৰ, তেওঁলোকে পুনৰ ঘূৰি আহিছে টীমলৈ। ঋতুৰাজ গায়কোৱাডে পুনৰ কামবেক কৰিছে ইণ্ডিয়ান টীমলৈ, বিশেষকৈ যদি আমি এদিনীয়া কথা ক'বলৈ যাওঁ। চ' ইমানেই আছিলে নিউজ এইটো ছিৰিজৰ ক্ষেত্ৰত, গোটেইখিনি কথা কোৱা হৈছে ইয়াতে। আশা কৰোঁ আকৌ একো সুধিবলগীয়া কথা নাই এই ক্ষেত্ৰত। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।